নমস্কাৰ মই আছো বিনয় কাশ্যপ আমি আলোচনা কৰি আছিলো যে সূৰ্য দেৱতা ট্ৰেনজিটৰ সময়ত কেনেকুৱা কোনটো ভাৱত কেনেকুৱা পৰিণাম দিয়ে তো আজি আমি শৃংখলা আগবঢ়াও যে সূৰ্য দেৱতা দশম ভাৱত যদি থাকে ট্ৰেনজিট কৰি থাকে তেনেহলে কেনেকুৱা ধৰণৰ পৰিণাম আনিব পাৰে তো আমাৰ টপিকটো আছিল কি সান ইন ভেৰিয়াছ লগ্ন ভেৰিয়াছ ৰাশিস ফ্ৰম লগ্ন ঠিক আছে তো ট্ৰেনজিট of sun but আজি কি হ'ব যে sun in 10th house sun in 10th house আমি বাৰে বাৰে এটা বস্তু আলোচনা কৰি আছো গম পাইছে নহয় যে কি সূৰ্য এটা ৰাশিত 30 দিন থাকে তাৰমানে সূৰ্য প্ৰত্যেক দিনাই 1 ডিগ্ৰী কে মুভ কৰে তাৰমানে এটা ৰাশিত কিমান দিন থাকিব 30 দিন থাকিব sun one sign equal to 30 days 30 দিন থাকে ঠিক আছে আৰু আমি কি কি বস্তুৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগিব গুৰুত্ব দিব লাগিব যে সেই বস্তুবোৰ হল যে সূৰ্য দেৱতাৰ জন্ম কুণ্ডলীখনত কোন কোন ভাৱৰ অধিপতি কি হিচাপত আছে ঠিক আছে যদি কুণ্ডলী এখনত ৰবি দেৱতা 1 5 9 4 10 ভাৱৰ অধিপতি হয় তেনেহলে শুভ ফলদায়ী গ্ৰহৰ ভিতৰত পৰে কাৰণ কিয় এইকেইটা ঘৰ হল কেন্দ্ৰ আৰু ত্ৰিকোণৰ ঘৰ যদি সূৰ্য দেৱতা উচ্চ হয় সূৰ্য দেৱতা যদি উচ্চ হয় তেনেহলে সূৰ্য দেৱতাই শুভ ফল দিয়ে যদি শুভ জায়গাত থাকে আৰু লগতে শুভ প্লেনেটৰ লগত যদি জুতি বান্ধি থাকে শুভ প্লেনেটৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে সূৰ্য দেৱতা ইয়াতে শুভ ফলদায়ী গ্ৰহ হ'ব আনহাতে অশুভ ফলদায়ী গ্ৰহ কি হ'ব সূৰ্য দেৱতা যদি 6 8 12 ভাৱৰ অধিপতি হয় নিচ হয় আৰু যদি অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে সূৰ্য দেৱতা ইয়াতে অশুভ প্ৰভাৱ দিয়ে আৰু দুটা ঘৰ হল 3 নম্বৰ আৰু 11 নম্বৰ এইটো যেহেতু 30 ভাৱৰ অধিপতি বৃদ্ধিৰ কাৰক ঘৰ হয় ইয়াতে যিকোনো গ্ৰহ যদি বৃদ্ধি কৰে বহুত বেছি বৃদ্ধি কৰে আৰু যদি বেয়া কৰে বহুত বেছি বেয়া কৰে ভাল কৰিলেও বহুত বেছি ভাল কৰিব 3 নম্বৰ আৰু 11 নম্বৰ ঘৰত ঠিক আছে তো ইয়াতে কুণ্ডলী মাধ্যমেৰে আমি বুজিম যে আমি মেষ লগ্ন উদাহৰণ লৈ আছো তো সূৰ্য দেৱতা থাকিব কোন 10th হাউসত যদি থাকে কি পৰিণাম দিব তো এটা ৰাশিত প্ৰত্যেকটো ৰাশিত সূৰ্য দেৱতা কিমান ডিগ্ৰী থাকিব দিন থাকিব 30 দিন থাকিব ঠিক আছে হেতু বস্তু মনত ৰাখিব আৰু আজি জানিম যে লগ্নৰ পৰা ৰবি দেৱতা যদি দশম ঘৰত ভ্ৰমণ কৰে ট্ৰেনজিটৰ সময়ত কেনেকুৱা ধৰণৰ পৰিণাম আনিব যদি শুভ ভাৱৰ অধিপতি হয় যদি ভ্ৰমণ কৰে তেনেহলে গেইন অফ অনাৰ বঢ়াব লগতে প্ৰমোশন দিব তেনে জাতক বা জাতিকা কাৰণ এইটো কালপুৰুষৰ কৰ্মৰ ঘৰ হয় ঠিক আছে সেই কৰ্মত প্ৰমোশন পাব সাকসেস আহিব জীৱনত কৃতকাৰ্যতা পাব যিকোনো কৰ্মত আৰু বৌদ্ধিক বিকাশ ঘটাব বৌদ্ধিক বিকাশ জাতকৰ বৃদ্ধি কৰাব যদি ভাল প্ৰভাৱত 6 1 5 9 4 10 ভাৱৰ অধিপতি হয় উচ্চ হয় ভাল গ্ৰহৰ লগত যদি জুতি বান্ধে থাকে তেনেহলে সূৰ্য দেৱতাই সদায় ভাল পৰিণাম দিব ঠিক তেনেকে সূৰ্য দেৱতা যদি লগ্ন কুণ্ডলীৰ কাৰণে 6 8 ভাৱৰ অধিপতি হয় নিচ হয় ইভিল প্লেনেটৰ লগত মানে যদি জুতি বান্ধি থাকে ঠিক আছে তেনেহলে তেনে জাতক জাতিকাক
যিকোনো কামত সঘনাই তেওঁ ফেইল হ'বলগীয়া হয় ফ্ৰিকুৱেণ্ট ফেইলাৰ আহে তেনে জাতক বা জাতিকাৰ জীৱনত সেই এক মাহ ঠিক আছে আৰ্গুমেণ্ট উইথ ফাদাৰ দেউতাকৰ লগত সদায় তৰ্ক বিতৰ্ক হয় আৰু তেওঁৰ জবৰ ক্ষেত্ৰত বৰ বিশেষ ভাল সাকসেস ইয়াতে নিদিয়ে কাৰণ কিয় প্ৰব্লেম আহিব জবত সদায় প্ৰব্লেম দিয়ে তেনে জাতক বা জাতিকাৰ চাকৰি পাওঁ অৱস্থা থাকে পাওঁ হঠাৎ নোপোৱা হৈ যায় তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক জাতক বা জাতিকাই পায় আৰু য'তে ত'তে ঘূৰিবলগীয়া হয় তেনে জাতক বা জাতিকা কৰ্মৰ সন্ধানতে হওক বা যিয়ে হওক য'তে ত'তে ঘূৰিবলগীয়া হয় কিছুমান মানুহ চাব যে কৰ্ম নাই অনাই বনাই ঘূৰি ফুৰিছে সেইটো কি কাৰণে হয় ৰবি দেৱতা পাপ প্ৰভাৱত দশম ঘৰত লগ্নৰ পৰা দশম ঘৰত ভ্ৰমণ কৰি থাকে আৰু লগতে লছ ইন বিজনেছ যিখিনি বিজনেছ কৰে যি ব্যৱসায় কৰে ব্যৱসায় বাণিজ্যটো লছ আনে কেতিয়া যেতিয়া ৰবি দেৱতা পাপ প্ৰভাৱত দশম ঘৰ লগ্নৰ বা দশম ঘৰত ভ্ৰমণ কৰি থাকিব তেনে 6, 8, 12 হ'ব পাৰে ডেবিলেটেড ৰবি হ'ব পাৰে বা যদি পাপী গ্ৰহৰ লগত যুতি বান্ধি থাকে ৰবি দেৱতা ট্ৰেনজিট দি নিগেটিভ প্ৰভাৱ দিয়ে যিকোনো বস্তু পজিটিভ নিগেটিভ সাইড থাকে অকল যে ভালে দিব বেয়াই দিব তেনেকুৱা নহয় দুটা প্ৰভাৱো দেখা পোৱা যায় মুঠৰ ওপৰত আমি জানিব লাগিব যে সেই পাৰ্টিকুলাৰ প্লেনেটটো লগ্নৰ লগত সম্পৰ্ক কেনেকুৱা সেই সম্পৰ্ক যদি ভাল হয় তেনেহলে ট্ৰেনজিটৰ সময়ত দশম ঘৰত ভাল ৰিজাল্ট পাব আৰু যদি সেই সম্পৰ্ক বেয়া হয় তেনেহলে ইনএক্সপেচিয়াছ ৰিজাল্ট পোৱা দেখা পোৱা যায় সামান্য বস্তু এইবিলাক বস্তু জানা দৰকাৰ চাওক জ্যোতিষ শাস্ত্ৰত কোনো ঘৰ ভালো নহয় কোনো ঘৰ বেয়াও নহয় যদি কোনোবা এটা ঘৰ এটা কাৰণে ভাল আনটো কাৰণে বেয়া সাপোজ অষ্টম ঘৰটো মৃত্যু ঘৰ বুলি কয় কিন্তু সেইটো আয়ুসৰো ঘৰ হয় যদি কাৰোবাৰ অষ্টম ঘৰ যদি মজবুত নহয় তেনেহলে তেনে জাতক বা জাতিকা PhD কৰিব নোৱাৰে যিটো কাৰণ কিয় গুপ্ত বিদ্যা অষ্টম ঘৰৰ পৰা পায় পৈতৃক সম্পত্তি পোৱাত অসুবিধা পাব সেইকাৰণে কোনো এটা ঘৰ না ভাল না বেয়া ভাল বেয়া কোনে ডিসাইড কৰিব সেই গ্ৰহটোৱে লগ্নৰ লগত তেওঁৰ সম্পৰ্ক কেনেকুৱা সেই সম্পৰ্ক যদি ভাল হয় তেনেহলে বেয়া ভাৱৰ মাজেদিও ভাল ৰিজাল্ট দিয়া দেখা পোৱা যায় আৰু যদি বেয়া হয় ভাল ভাৱৰ মাজেদিও বেয়া ৰিজাল্ট দিয়া দেখা পোৱা যায় সেইকাৰণে মনত ৰাখিব যেতিয়া আমি বস্তু এটা প্ৰেডিক্ট কৰিম সেই বস্তুবিলাক জানা দৰকাৰ হ'ব যেহেতু ৰবি দেৱতাৰ বিষয়ে আজি আলোচনা কৰিলো ৰবি দেৱতা লগ্নৰ পৰা দশম ভাৱত ট্ৰেনজিট কৰি থাকিলে কেনেকুৱা পৰিণাম আহিব তাৰ বিষয়ে আজি আমি ভালকে বুজি পালো আশা কৰো এই ভিডিঅ'বিলাকে সৰু ভিডিঅ' যথেষ্ট ইনফৰ্মেটিভ হ'ব আপোনালোকৰ কাৰণে জ্যোতিষ শাস্ত্ৰ বুজাত সহায় কৰিব এনেকুৱা ভিডিঅ' মই আগলৈও লৈ আনি থাকিম আপোনালোকে যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহলে ইয়াক লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু যদি পাৰে শ্বেয়াৰ কৰি দিব ধন্যবাদ